আয়ু হে গাল ও কৃষ্ণ ইমান লেতেয়া কাপোরযোৰ পিন্ধি আছো, হলেও যে মই ৰংকণ লগাবলে কেলে ভয় কৈছো বাৰু, মোৰ স্কিনটো বেয়া হৈ যাব, ও মুখে বিচাৰি ফুৰিছে হবলা, ও মা কি হব বা আজি শেষ আৰু স্কিনটো মোৰ ভাগৰ বৰবাদ হৈ যাব যেন পাছোঁ চুলিখিনিও, পপাই দামী ক্ৰীমটো আনি দিছিলে, এটা কাম কৰোঁ মই নিজে নিজকে অকণমান লগাই লওঁ তাৰপিছতে মই খেলিলোঁ বুলি ক'ম, মোক লগালে বুলি ক'ম, পপাই মোক কৈছে ধুনীয়া ঘৰত থাকিবলৈ, সিহঁতি যদি ৰং লগাই দিয়ে যদি গোটেই মুখখন ধান দিম কি হ'ব বাৰু, হৈ গ'ল এতিয়া মই ক'ম মোৰ ফাকুৱা খেলিলোঁ তহঁতি মোক নলগাবি বুলি ক'ম, মোৰ এতিয়া বেছিকৈ লগাই দিলে মোৰ স্কিনটো যদি বেয়া হৈ যায় মোৰ জানে যদি মোক এৰি থৈ গুচি যায়, ওলাই পিনে যাওঁচোন বাৰু বিচনা তলতে সোমাই থাকোঁগৈ, ক'ত যোৱা ক'ত যোৱা, দৈছা যা ক'ত যোৱা, বিচনা তলত সোমাওঁগৈ, কেলৈ, ই গোটেই ফাকুৱা ৰং লগাই দিব নহয়, মই নিজে নিজে অকণ লগাই লৈছোঁ বোলো, মই নিজে লগাইছোঁ, মই সিহঁতক কৈছোঁ হেৰি বুলি মোক চবেই খেলিলোঁ নহয় এতিয়া মই শুওঁগৈ আৰু বুলি কৈছোঁ, ই খেলিবহে লাগে আকৌ ফাকুৱা, স্কিনটো বেয়া হৈ যাব নহয়, এই নহয় একো নহয় ব'লা খেলোঁগৈ দুইজনে খেলিম ব'লা, মই নেখেলোঁ দেই আপুনি এই বুঢ়ী বয়সতে ফাকুৱা খেলিবলৈ মনে ৰাম, এই ব'লা একো নহয় অকণমানে খেলিম, মই নেখেলোঁ দেই মই যাওঁ মই বিচনা তলত সোমাওঁগৈ, ও ইমান ডাঙৰ ধুনীয়া ফুলি এযোৰ পিন্ধিছে, কোনে দিলে কোনে দিলে, পপাই, কেতিয়া দিলে, ই সিদিনাখন যে আহিছিলে বেমাৰ খবৰ ল'বলৈ তেতিয়া দি থৈ গৈছে ফাকুৱা খেলিবলৈ, অঁ মোক যে দেখুৱাই নাছিলা, ফাকুৱা খেলিবলৈ দিছে আকৌ আজি পিন্ধিছোঁ আকৌ, অঁ ব'লা এতিয়া অকণমান খেলি আহোঁগৈ, ব'লা মই নেখেলোঁ দেই মোৰ স্কিনটো বেয়া হৈ যাবলৈ মোক যদি আপোনাৰ ল'ৰাটো এৰি থৈ গৈছে তাৰপিছত, এই ধুই দিবা একো নহয় ধুই দিবা, ধুই দিলে যাব যাবতো, সেয়া দেখোন অকণ অকণ সানিয়ে থৈছা দেখোন, মই নিজে সানিছোঁ অকণ আৰু মুচি দিমগৈ এতিয়া গৈ, যদি পিম্পল উঠি যায় তেতিয়া কি হ'ব, এই একো নহয় অ' ব'লা, পপাক সুধিব লাগিব খেলোঁ নেখেলোঁ, নেলাগে সুধিব ব'লা, মই নেখেলোঁ আপুনি খেলকগৈ যাওক মই যাওঁগৈ মই শুওঁগৈ বিচনা তলত সোমাই থাকোঁগৈ মই, বাৰু ৰ'বা মই অকণমান ফুট এটা দি দিওঁ, মই নকৰা নকৰা কামবোৰ কৰি থাকি অকল একো নহয় অকল ফুট এটাহে দিম, অঁ ফুটটো দিয়ক অকল ফুট এটা দিম, এ ফিউ মোমেন্টছ লেটাৰ, ধুনীয়া লাগিছে বা বহুত ধুনীয়া লাগিছে, আপুনি ফুটটো দিম বুলি কৈছিলে, এই এনেই অকণমান এনজয় কৰিছোঁ আৰু, একো নহয় ক'তনো গুটি উঠিব, আৰু অকণমান আৰু কোনোবা আহিব নহয় এতিয়া খেলিবা, ময়ো যাম খেলিবলৈ ব'লা, এই পপাহঁতেও খেলিছে চাগে, একো নহয় একো নহয় আকৌ পপাক লগাব নালাগে ব'লা ঘৰলৈ যাওঁ ব'লা, অকণমান মুচি কাচি ল'বা বাৰু, আহা মই নেযাওঁ ঘৰলৈ আপুনি যাওঁ মই আজি ইয়াতে বহি, আহা আহা একো নহয় মই আহিলোঁ, আহা যাওঁ নিজে চাই নাথাকিব ঘূৰি ঘূৰি যাওক মই নেযাওঁ, আহা মই আহিছোঁ বাৰু তুমি আহা বাৰু, মই পপালৈ ফোন কৰি লগাই দিম দে চব যাওক, নিজে ইমান তেলো এই বুঢ়ী বয়সত ফাকুৱা খেলিবলৈ যায় নেহে লগালো,
Thank you.